জ্বৰ, চৰ্দি এইবোৰ যেতিয়া আমাৰ হয় তেতিয়া আমি বস্তুৰ সোৱাদ নোপোৱা হওঁ। কিয় এনেকুৱা হয় আপোনালোকে ভাবি চাইছেনে? এনেবোৰ প্ৰশ্নৰ উত্তৰ লৈ পুনৰ আজি আপোনালোকৰ আগত মই উপস্থিত হৈছোঁ। নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জ্ঞান বক্সলৈ। সচৰাচৰ প্ৰায়ভাগ ব্যক্তিয়ে জ্বৰৰ অনুভৱ কৰিছে। জ্বৰৰ অনুভৱ হ'লে আমাৰ শৰীৰৰ উষ্ণতা বাঢ়ি যায়। মুখৰ ভিতৰত থকা জিভাখনৰ উষ্ণতা বাহ্যিক পৰিৱেশৰ উষ্ণতাতকৈ বেছি আৰু ইয়েই জিভাৰ স্বাভাৱিক উষ্ণতা। কিন্তু যেতিয়া আমাৰ জ্বৰ হয় শৰীৰৰ লগতে এই জিভাখনৰো উষ্ণতা বাঢ়ি যায়, ফলত ই স্বাদ দিয়াৰ ক্ষমতা হেৰুৱাই পেলায়। সেয়েহে আমি খোৱা বস্তুৰ সোৱাদ নাপাওঁ, সেয়েহে জ্বৰ হ'লে আমি খোৱা বস্তুৰ সোৱাদ ল'ব নোৱাৰোঁ। তাৰোপৰি চৰ্দি লাগিলেও আমাৰ সোৱাদ নোহোৱা হয়। নাকে উশাহ নিশাহ লোৱাৰ উপৰিও গোন্ধ লোৱা কাৰ্যও কৰে আৰু গোন্ধৰ সহায়ত সোৱাদৰ গুণাগুণ জানিব পাৰি। বিভিন্ন ধৰণৰ সোৱাদ, টেঙা, তিতা, মিঠা, এই সোৱাদবোৰৰ বাহিৰে গোন্ধৰ সহায়তো স্বাদ ল'ব পাৰি। কিন্তু চৰ্দি লগাৰ সময়ত আমাৰ নাকত থকা এই ঘ্ৰাণ সংবেদী স্নায়ুৱে যিহেতু গোন্ধ ল'ব নোৱাৰা হয় সেয়েহে ই খাদ্যৰ সোৱাদো অনুভৱ কৰাব নোৱাৰে। অৰ্থাৎ চৰ্দি লগাৰ ফলত আমাৰ ঘ্ৰাণ সংবেদী স্নায়ুৱে যিহেতু গোন্ধৰ উপৰি খাদ্যবস্তুৰ সোৱাদ দিয়া কাৰ্য কৰিব নোৱাৰে, সেয়েহে আমি চৰ্দি লগাৰ সময়ত খাদ্যবস্তুৰ সোৱাদ নাপাওঁ। সেয়েহে জ্বৰ হওক বা চৰ্দিয়ে হওক এইবোৰ কাৰণত আমি খাদ্যৰ সোৱাদ নাপাওঁ। ধন্যবাদ।